চাওক রাজ্যৰ এতিয়া শিক্ষা বিভাগত চলিছে কি, কিয়নো রাজ্যৰ এখন উচ্চ মাধ্যমিক বিদ্যালয়ৰ যি প্ৰধান শিক্ষকৰ কৰ্মকাণ্ড এতিয়া জোকাৰিছে রাজ্যৰ শিক্ষা বিভাগ। কিয়নো আমি বৰ্তমান উপস্থিত আছো সামতা উচ্চ মাধ্যমিক বিদ্যালয়ত, আৰু সামতা উচ্চ মাধ্যমিক বিদ্যালয়ৰ যিগৰাকী প্ৰধান শিক্ষক আছে আৰু প্ৰধান শিক্ষকৰ যি কৰ্মকাণ্ড, সেই কৰ্মকাণ্ড এতিয়া জোকাৰিছে রাজ্যৰ শিক্ষা বিভাগ। কিয়নো ষ্টাৰ চিমেণ্ট নামৰ এটা কোম্পানীৰ হৈ প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰোৱাইছিল এই সামতা উচ্চ মাধ্যমিক বিদ্যালয়ৰ যি কণ শিক্ষাৰ্থী আছে, শিক্ষাৰ্থীসকলক আৰু অভিভাৱকৰ যি অনুমতি, সেই অনুমতি অবিহনে এই কণ ছাত্ৰ ছাত্ৰীসকলক লৈ যোৱা হৈছিল সেই প্ৰতিবাদস্থলীলৈ, আৰু যাৰ ফলস্বৰূপে তাত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছিল কালিৰ দিনটোত। কিয়নো প্ৰতিবাদকাৰী অৰ্থাৎ দুই পক্ষৰ মাজত যি হতাহতিৰ সৃষ্টি হৈছিল, আৰু সেই হতাহতিত কিন্তু কেইবাগৰাকীও শিক্ষাৰ্থী, কণ শিক্ষাৰ্থী আহত হ'বলগীয়া হৈছিল। কিন্তু এই যে গোটেই ঘটনা কিন্তু অৱগত কৰা নাছিল কণ শিক্ষাৰ্থীসকলৰ অভিভাৱকসকলক। এক প্ৰকাৰ যেন কণ শিক্ষাৰ্থীসকলক এই যি প্ৰধান শিক্ষকগৰাকীয়ে সেই প্ৰতিবাদী কাৰ্যসূচীলৈ যাবলৈ দিছিল কণ শিক্ষাৰ্থীসকলক, কিন্তু লগত এজনো শিক্ষক শিক্ষয়িত্ৰী পঠাই দিয়া নাছিল। এক প্ৰকাৰ যেন এই যি ছাত্ৰ ছাত্ৰীসকলৰ যি আক্ৰমণৰ বলি হ'ল, এই আক্ৰমণৰ বলিৰ আঁৰত কিন্তু এইগৰাকী প্ৰধান শিক্ষকৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে। কিয়নো অভিভাৱকৰ যি অনুমতি, অভিভাৱকক অৱগত নকৰাকৈ এই যি কণ শিক্ষাৰ্থীসকলক পঠাই দিছিল এই ষ্টাৰ চিমেণ্ট নামৰ কোম্পানীটোৰ যি স্থাপনৰ বাবে যি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ হৈছিল সেই ৰূপায়ণলৈ। কিন্তু আমি যদি ক'বলৈ যাওঁ যে অসমৰ যি চৰকাৰী যি স্কুলৰ যি ৰুল বুক আছে, ৰুল বুক অনুসৰি কিন্তু কোনো শিক্ষাৰ্থী কিন্তু প্ৰতিবাদী কাৰ্যসূচী বা যি ৰাজহুৱা প্ৰতিবাদী কাৰ্যসূচী আছে সেই প্ৰতিবাদী কাৰ্যসূচীত কিন্তু অংশগ্ৰহণ কৰাব নোৱাৰে। কিন্তু তেনেস্থলত এইগৰাকী প্ৰধান শিক্ষকে যি চৰকাৰী ৰুল বুক সেই অমান্য কৰি এক প্ৰকাৰ সেই শিক্ষাৰ্থীসকলক সেই স্থানলৈ পঠিয়াই দিছিল, যাৰ ফলস্বৰূপে কিন্তু তাত যি ভয়ংকৰ ঘটনা সংঘটিত হৈছিল। কিয়নো দুই পক্ষৰ মাজত যি হতাহতি সৃষ্টি হৈছিল সেই হতাহতিত কিন্তু এই যে কণ শিক্ষাৰ্থীসকল আছে, শিক্ষাৰ্থীসকল আহত হ'বলগীয়া হৈছিল। কিন্তু এই গোটেই ঘটনা যেন এক প্ৰকাৰ গাপ দিবলৈ চেষ্টা কৰিছিল সামতা উচ্চ মাধ্যমিক বিদ্যালয়ৰ যিগৰাকী প্ৰধান শিক্ষকগৰাকী। কিন্তু এইখিনি মুহূৰ্তত প্ৰশ্ন উঠা হৈছে যে এইগৰাকী প্ৰধান শিক্ষকৰ বিৰুদ্ধে শিক্ষা বিভাগৰ যি বিভাগীয় কৰ্তৃপক্ষ আছে, বিভাগীয় কৰ্তৃপক্ষই কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব, সেয়াও কিন্তু পৰৱৰ্তী সময়ত হৈ পৰিব লক্ষণীয়।